কৰিব নোৱাৰি, দিস ইজ ভেরি আনসাইন্টিফিক। কারণ আমি যেতিয়া এক্সারসাইজ করো বা এরোবিক্স করো, ইয়োগা করো, জুম্বা করো, আমাক অক্সিজেন বেশি লাগে। তেতিয়া যদি মাস্ক পিন্ধি করো, তেতিয়া আমার বস্তুটা আসলে কি হয়, এক্সারসাইজের লাভতকে লোকসান বেশি হব। গতিকে এনেকুৱা যদি গভর্নমেন্টে কিবা গাইডলাইন বনায়, বিশেষকে জিমর ক্ষেত্রে, যে ইমান ডাঙর স্কোয়ার ফিট জিম এটা এট এ টাইম চারিজন বা পাঁচজন বা দশজন করব পারব, তেতিয়াহলে মোর ময়ো বেসিক্যালি ভাল পাম। কিন্তু এটাও আমি লগত এটাও মনত করব লাগিব যে যাতে আমার স্টেটর সংক্রমণটো থার্ড স্টেজ গৈ নাপায়, দুই নম্বর স্টেজত যাতে শেষ হয়। গতিকে আমি যদি কষ্ট কৰিছো আর 10 ডেজ 15 ডেজ বা 20 ডেজ যদি আমি কষ্ট করি, ঘরতে এক্সারসাইজখিনি করি, অকন ফিজিক্যালি আর মেন্টালি যদি আমি স্ট্রং হয়ে থাকবো পারো, মই ভাল পাম। ডক্টৰ দিব্যজ্যোতি মহন্ত, এতিয়া আন এটা গুৰুত্বপূৰ্ণ দিশ হৈছে যে শিক্ষা বৰ্ষৰ ভালেখিনি সময় এটা ইতিমধ্যে পাৰ হৈ গৈছে লকডাউনৰ মাজতে, আৰু স্বাভাৱিকতে সকলোৱে কোনো ৰিস্ক নলয় স্কুললৈ পঠিয়া, আৰু স্কুল কলেজ খুলি দিয়াৰ সম্ভাৱনাও নাই। কিন্তু কিন্তু তো ইয়াতে যে ছাত্ৰ ছাত্ৰীৰ লোকচান হৈছে, ক্ষতি হৈছে, ঠিকই, আপুনি ঠিকই কৈছে কথাটো, যে এই সময়ত দেখা যায় যে আমাৰ ছাত্ৰ ছাত্ৰীবিলাকেই আজি আমাৰ অৰ্থনৈতিক পৰিকাঠামোটো ভাঙি গৈছে, যিটো কথা ৰূপমে কৈছে। আমাৰ অৰ্থনীতিটো থাকিব লাগিব, কিন্তু সেই অৰ্থনীতিটো গ্ৰো কৰাৰ ক্ষেত্ৰত আমাৰ যিমানবিলাক ধৰণৰ ব্যৱসায়ৰ কথা আছে, ঠিক তেনেকৈ আমাৰ বিদ্যায়তনিক দিশটোৰ যদি আমি অলপ খবৰ নাৰাখোঁ বা সেই ধৰণেৰে যদি আমি নাচাওঁ, তেনেহলে হয়তো আমাৰ যিটো ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট যি ধৰণেৰে নকওক, এটা আল্টিমেট যে অৱস্থালৈ আমি সেইটো যোৱাৰ কাৰণে এটা গেপ এটা থাকি যাব। আমি এইটো ফাৰেচিং ইম্পেক্টটোৰ কথা মই কোৱা নাই, কিন্তু কথা হৈছে কি, আমি ডাঙৰ মানুহে ধৰক যে আমাৰ ঘৰত বিভিন্ন ধৰণেৰে আমি ব্যস্ত হৈ থাকিব পাৰোঁ, কিন্তু সৰু সৰু ল'ৰা ছোৱালীবিলাকে যিবিলাক আগতে স্কুল কলেজ গৈ ব্যস্ত হৈ থাকে, সেইবিলাক ল'ৰা ছোৱালীৰ কাৰণে এতিয়া এটা ডাঙৰ সমস্যা হৈছে। দ্বিতীয় কথাটো হৈছে কি, যে স্কুল কলেজৰ ক্ষেত্ৰত ল'ৰা ছোৱালীৰ যিটো মাছ গেডাৰিং, যে এখন বেঞ্চত যি ধৰণেৰে চাৰিজন পাঁচজনকৈ ছাত্ৰ ছাত্ৰী বহে, সেই বঢ়াটো আমি বন্ধ কৰি পেলাই আমি যদি ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰি স্কুল কলেজ খুলিবলগীয়া হয়, তেতিয়াহ'লে এতিয়া চৰকাৰীভাৱে কোৱা হৈছে যে 30% আমাৰ ল'ৰা ছোৱালীয়ে স্কুল কলেজলৈ যাব, চিন্তা চৰ্চা চলি আছে। কিন্তু কথা হৈছে কি, যে এনেকুৱা ধৰণৰ এটা হয়তো হ'ব পাৰে যে আজি কোভিড ৰিলেটেড যিটো এক্সপেৰিয়েঞ্চ আমাৰ, সেই এক্সপেৰিয়েঞ্চটো ইমান হঠাৎ হৈ গ'ল যে আমাৰ সেইটোৰ কাৰণে কোনো ধৰণৰ প্ৰিপেৰেশ্যন নাছিলে। আজি আমাৰ ল'ৰা ছোৱালীয়ে, আজি মই নিজে হ'লেও, যে কিতাপ এখন যেনেকৈ মই চুই পেলাই পঢ়ি ভাল পাওঁ, অনলাইন পঢ়ি পেলাই সেইটো ভাল নাপাওঁ। কিন্তু তাতো দুটা কথা আছে, যে আমাৰ সমাজৰ যিখিনি মানুহ, সেই সমাজৰ মানুহখিনিৰ বেছি সংখ্যকেই দেখিছোঁ আমাৰ হয়তো অৰ্থনৈতিকভাৱে এটা অনগ্ৰসৰ অৱস্থাত আছে। আজি তেওঁলোকৰ বহুতৰ কাৰণে আমি কৈ আছোঁ, আজি স্মাৰ্ট ক্লাছৰুমৰ কথা কৈ আছোঁ, আজি বিভিন্ন ধৰণেৰে আমাৰ শিক্ষকসকলে ক্লাছ লেছন প্লেন কৰিছে, তেওঁলোকে এটা ক্লাছ ডেভেলপ কৰিছে, কৰি শিক্ষাৰ্থীবিলাকলৈ প্ৰেৰণ কৰিছে, এণ্ড্ৰইড ফোন নাই, তেনেকুৱা সম্ভৱ নহয়। আৰু কিছুমান বিষয় আছে, আজি চাব, আজি যদি ইণ্টাৰনেশ্যনেল পাৰ্স্পেক্টিভ, আন্তৰ্জাতিক পৰিপ্ৰেক্ষিতত যদি চায়, কিছুমান বিষয় যেনেকৈ বিজ্ঞান, গণিত আৰু ইংৰাজী, ইংৰাজীটো আমাৰ কাৰণে, ইউৰোপীয়ান কাণ্ট্ৰি বা অন্যৰ ক্ষেত্ৰত হয়তো ইংৰাজীৰ কথাটো মই নকওঁ, আমাৰ ক্ষেত্ৰত দেখা যায় যে ল'ৰা ছোৱালীবিলাকৰ কাৰণে গণিত, বিজ্ঞান আৰু ইংৰাজীৰ বিষয়টো অকণমান যদি শিক্ষকে হাতত ধৰি নিশিকায়, তাৰ কাৰণে অসুবিধা হ'ব। এতিয়া মই কেতিয়াবা কেতিয়াবা ভাবোঁ যে চৰকাৰে বা আমি কি ধৰণেৰে এই শিক্ষা ব্যৱস্থাটো মোকাবিলা কৰিব পাৰিম। আমি ততাতৈয়াকৈ হয়তো তিনি ধৰণৰ ব্যৱস্থা কৰিব পাৰোঁ, যে এতিয়া যেনেকৈ চৰকাৰীভাৱে RMS-এ, ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযানে, এটা জ্ঞান বৃক্ষ, এটা চেনেল 12-ত এটা জ্ঞান বৃক্ষ চেনেল এটা দিছে, সেইটো TV-ত ল'ৰা ছোৱালীবিলাকে চাব পাৰে। কিন্তু এনেকুৱা হয় যে যিবিলাক অৰ্থনৈতিকভাৱে অনগ্ৰসৰ পৰিয়াল, যিবিলাকে TV-ত চাব নোৱাৰে, তেওঁলোকে TV-ও চাব নোৱাৰে, তেতিয়া হয়তো এনেকুৱা এটা মেকানিজিম হ'ব পাৰে যে আমি 30% 30% 30%, সেইটো মই 30% নকৰি 33%কৈ ধৰিছোঁ ধৰক, 33%কৈ ধৰিলে আমাৰ 10%টো হৈ গ'ল। এতিয়া আমি এনেকুৱা ধৰণেৰে আমি শিক্ষাৰ্থীখিনিক ভাগ কৰিব পাৰোঁ নেকি, যে যিবিলাক শিক্ষাৰ্থীয়ে এটা এণ্ড্ৰইড মোবাইলৰ ব্যৱস্থা কৰিব পাৰে, কিছু শিক্ষাৰ্থী আছে যাৰ ঘৰত TV আছে, আৰু যিবিলাক শিক্ষাৰ্থী আছে যাৰ এইবিলাকৰ ব্যৱস্থা একো নাই। গতিকে আমি তেনেকুৱাকৈ যদি তিনিটা ধৰণৰ কেটেগৰি কৰিব পাৰোঁ, যাৰ TV নাই, যাৰ মোবাইল নাই, সেই ল'ৰা ছোৱালীখিনিক আমি ক'লোঁ যে ছ'চিয়েল ডিষ্টেন্সিং মিলাই পেলাই আমি তেওঁলোকক ক্লাছত শিক্ষা প্ৰদান কৰিম, সেইখিনি ক্লাছত আহিব, সেইখিনি বাকীখিনিয়ে TV-ত চাব, বাকীখিনি এণ্ড্ৰইড মোবাইলত চাব।
এইখিনিতে মই আৰু এটা মই মোৰ ফালৰ পৰা এটা অনুৰোধ যি আছে আজি ৰূপম গোস্বামী আছে তেওঁ চৰকাৰ